নমস্কাৰ বন্ধুসকল, মই ধ্ৰুৱক আৰু এই খেলখনক লৈ পিনি আজি আপোনালোক বহুতকেইটা আচলতে ভিডিঅ' দি থকা হৈছে যে খেলখনক লৈ পিনি লাইভ বুলি কদমনি গাঁৱৰ যিখন লটাৰী খেল আছিলে তো সেই খেলখনৰ আপডেট লৈ পিনি মই আচলতে অকলে ভিডিঅ' দি আছিলোঁ আৰু আজি মোৰ সৈতে মই অকলে নহয় আজি মোৰ সৈতে আছে গোটেইকেইজন ইউটিউবাৰ যিখন খেলত নেকি আমাক মাতিছিলে সেই খেলখনত আচলতে যিকেইজন ইউটিউবাৰ আমি উপস্থিত আছিলোঁ তো সেই গোটেইকেইজন ইউটিউবাৰ আমি আজি আহি পিনি উপস্থিত হৈছোঁ এই তিনিচুকীয়াত আৰু এওঁলোক আজি ৰাতিপুৱাই আহিছে তো মই কৈ আছোঁ তাৰ আগত মই এওঁলোকক সুধি লওঁ আচলতে কথা কি ক'বা তুমি মানে চাওক আমিও ৰাইজে যেনে গম পোৱা নাছিলে খেলখন এনেকুৱা হ'ব বুলি আমিও গম পোৱা নাই 11 তাৰিখে খেলখন হ'ব বুলি কৈছিলে আমি যিহেতু আপোনাক কৈছিলোঁ যে 11 তাৰিখে হ'ব বুলি 11 তাৰিখে হ'ব বুলি কোৱা হৈছোঁ 11 তাৰিখে খেলখন ধুনীয়াকৈ হ'ব তাৰপিছত মই ফোন কৰিছোঁ যে খেলখন বোলে আজি নহ'ল কিবা টেক্সৰ কিবা খেলি মেলি লাগিলে মইতো ঠিক আছে কেতিয়াকৈ হ'ব বোলে অলপ দিনৰ পিছত হ'ব মইতো ঠিক আছে হ'ব তেতিয়াহ'লে কিন্তু না হ'ব সেইদিনা সেইদিনাখন পটককৈ খেলৰ ৰিজাল্ট দি দিলে মই এনেকৈতো কোনো খেলৰ ৰিজাল্ট দিয়া কোনো প্ৰশ্ন নুসুধে মানে এনেকৈতো খেলৰ ৰিজাল্ট দিবই নোৱাৰোঁ এইটো দিলেও মানি ল'ব নোৱাৰি কোনো পধ্যে আৰু যিসকলে এতিয়া যদি কাৰোবাৰ টিকেট ফুটিছেও সিও নাপায় কাৰণ কিয় এইটো DC কোনো পাৰ্মিশ্যনে নাই বোলে আমি যিটো গম পাইছোঁ মানে গতিকে এটাই আমি কথা ক'ম যে আমি যিহেতু ৰাইজৰ ভালৰ কাৰণে ভিডিঅ' বনাইছিলোঁ কিন্তু ভাল নহ'ল লাষ্টত গৈ মানে এনেকুৱা উল্টা পুল্টা হৈ থাকিলে আৰু সেইকাৰণে আমি এতিয়া গোটেইজন লগ হৈছোঁ যে আচলতে উচিত তদন্ত হ'ব লাগে এইটো বিষয়ত আৰু মানে যিয়ে যিয়ে দুখিছে দুখে শাস্তি পাব লাগে আমি সেইটোৱে বিচাৰোঁ আৰু আমি যে নিৰ্দোষী সেইটো আমি ইমান লগতে ক'ব বিচাৰোঁ মানে কাৰণ ৰাইজেতো আমাক দুখ দি আছে না মোৰ হয় আমাৰো ভুল আছে বস্তুটো আমি যে ভিডিঅ' বনাব আহিলোঁ সেইটোৱে ভুল কিন্তু আমাৰ ঠাইত যদি ৰাইজো থাকিলে আপোনালোকেও মানে আপোনালোকে ভিডিঅ' বনাব লাগে মানে যদি থকা সেইদিন কাৰণ আমিও বস্তু যিটো আমি চিটুৱেশ্যন বা সেইদিনা গোটেই ৰাইজ আছে ইমান মানুহ আছে ভাল ভাল বিষয়ববীয়া আছে আমি মানে কোনো পধ্যে এনেকুৱা লগাই নাই বস্তুটো ফেক হয় বুলি আৰু মই জনাত বস্তুটো চাগে ঠিকে আছে যেন লাগিছে কিন্তু পিছতে কিবা পাম মানে কি হ'ল মই চিৰিয়াছলি ইমান মানে কি ক'ম ভাবিলে দুখ লাগি যায় আৰু ক'বলৈও মানে কি ক'ম আৰু এতিয়া ৰাইজে এতিয়া থানাত যাওঁ আমি থানাটো কি হয় বস্তুটো তাৰ পিছতহে আমি আপোনাক ভালে ক'ম আৰু মানে কি ক'ম মানে মন চন বেয়া লাগি যায় দুখ লাগি যায় কাৰণ যিখিনি মানুহে মোক ভাল পায় তেওঁলোকে মোক বিশ্বাস কৰি টিকেটখিনি লৈছিলে চিৰিয়াছলি মানে বহুত জগৰীয়া হৈছোঁ আমিও জগৰীয়া তো দুখ লাগিছে চিৰিয়াছলি কিন্তু এটা কথা ক'ম ৰাইজে যাতে আমাক ছাপৰ্ট কৰে কাৰণ আমি জানো আমি নিৰ্দোষী আপোনালোকে আমাৰ ওপৰত বিশ্বাস হোৱাটো বহুত বেছি দৰকাৰী মানে এইটো সময়ত কাৰণ আমি আপোনালোকক ভোকে আৰু আমি মানে কি ক'ম আৰু উচিত হোৱাটো হওঁতে বিচাৰোঁ আমি কি ক'ম আৰু কৈ ফুৰিব মানে আমাৰ লাগি গৈছে কি ক'ম আহি পোৱা নাই মানে আৰু এইফালে প্ৰবিয়া মেন আছে কি ক'বা কিন্তু ক'ম এতিয়া আমি এনে এনে ফচিছোঁ ফচিছোঁ মানে কি আৰু এনেই এনেই মানে বদনাম এটা ওলোৱা নিচিনা হৈছে বাকী এইটো বুলি কয় এতিয়া আমি ধুনীয়াকৈ গোটেইখিনি মিলি মেলি কথা পাতিছোঁ পাতি মেলি এখন এজাহাৰ লিখা হৈছে যিখন আমি এতিয়া গৈ থানাত ধুনীয়াকৈ থানাত দি থৈ অহা হ'ব আৰুনো কি ক'ম সেইটোৱে আৰু মানুহে ইমান ধুনীয়াকৈ বিশ্বাস কৰি মেলি আমাৰ পৰা ল'লে যিবিলাকে আমাৰো বেয়া লাগিছে আৰু তাতে এখন এনেকুৱা হ'ব বুলিতো আমি কেতিয়াও নাজানো জানাহেন বা কেতিয়াও নকওঁ আমি এনেকুৱা কাম বুলি জানাহেনতো কেতিয়াও আমি এনেকুৱাকৈ ভিডিঅ' বনাবলৈ নাহিলোঁ এনে এতিয়া মানে সেইটোৱে লখিমপুৰৰ পৰা আহি পাবহিলগীয়া হৈছে বেয়া লাগিছে যথেষ্টখিনি কাৰণ ভুল নকৰাকৈ যেতিয়া ভুল কৰাৰ দৰে অনুভৱ কৰিবলগীয়া হৈছে এই কথাটো বহুত বেছিয়ে বেয়া লাগিছে যাওঁ কি কি হয় আপোনালোকক আপডেট দি থাকিব চাই থাকিব মাত্ৰ এটাই কথা আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ আগতেই কমেণ্ট এটা বেয়াকৈ দি নিদিব কাৰণ কেলৈ আপোনালোকক আমি সেই ভুল পথে কেতিয়াও মানে পৰিচালিত কৰিব নিবিচাৰোঁ যিকোনো এটা কাম সদায় আপোনালোকৰ ভাল হোৱাটো লাগে আমাৰো ভাল হোৱাটো লাগে সেইবাবে আমি ইয়াত দেৰি কৰি নাথাকোঁ ইয়াৰ পৰা খুব সোনকালে ওলাই দিম এতিয়া বন্ধুসকল এইখনে আমি এপ্লিকেশ্যনখন লিখিছোঁ আৰু লিখি পিনি এতিয়া যাম থানালৈকে যাওঁ থানাত গৈ পিনি কি হয় কি নহয় সেইখিনি আপোনালোকক জনাই আছোঁ আৰু এইটোৱে কথা ক'ব বিচাৰিম যে আমি যিহেতুকে ভিডিঅ' বনাইছোঁ কোনো বেয়া চিন্তা কৰি ভিডিঅ' বনোৱা নাছিলোঁ আৰু মই ইয়াৰ আগতো আপোনালোকক জনাই থৈছোঁ যে এইটোও চিন্তা কৰিছিলোঁ যে নামঘৰ উন্নয়নৰ নামত যিহেতুকে খেলখন খেলা হৈছে তো 100 টকা এটা দি পিনি যদি কোনোবাই বাছখন পায় কোনোবাই যদি থাৰখন পায় আমাৰ নিশ্চয় ভাল লাগিলেহেঁতেন ন যদি যি ভিডিঅ' বনোৱা হিচাপে আৰু মই ভাবিছিলোঁ যে লাইভ দিম বুলি খেলখনৰ আৰু মানে যিয়ে যিয়ে মানে প্ৰাইজটো পায় তেখেতৰ ঘৰত গৈ হ'লেও মানে ভিডিঅ'টো বনাম বুলি ভাবিছিলোঁ মানে কিন্তু একোৱেই নহ'ল সেইটোৱে কথা আৰু কোনেও ভবা নাছিলে আৰু বাৰ বাৰ কৈছোঁ যে আমি নামঘৰৰ উন্নয়নৰ নামত খেলখন খেলোৱা বুলিহে আচলতে আমি আহিছিলোঁ আমি আচলতে আজি ভিডিঅ'টো বনাইছোঁ আজি যে আমি এজাহাৰখন বা যিখন জাননীখন আমি থানালৈ দিবলৈ গৈ আছোঁ একমাত্ৰ এইটোৱেই চিন্তা কৰি গৈছোঁ যে আপোনালোকৰ কাৰণে আপোনালোকে উচিত এটা সিদ্ধান্ত পাওক মানে এই খেলখনৰ উচিত এটা সিদ্ধান্ত হওক এটা উচিত তদন্ত হওক তো সেই গতিকে আমি সকলোৱে মিলি পিনি আজি আহিছোঁ ইয়াত সমবেত হৈ পিনি ধুনীয়াকৈ এতিয়া যাম থানাত তো সেইটো কাৰণে আৰু আপোনালোকেও আমি যিদৰে আপোনালোকৰ কথাখিনি বুজিছোঁ আপোনালোকৰ জেগাত নিজক ৰাখি পিনি বুজিছোঁ সেইদৰে আপোনালোকেও বুজিব লাগিব অকণমান সহযোগ কৰিলে ভাল লাগিব নিশ্চয় তো এতিয়া যাওঁ ধুনীয়াকৈ গোটেইকেইজন ওলাই গৈ তাত কি হয় নহয় সেইখিনি আপোনালোকক দেখুৱাই আৰু বন্ধুসকল এতিয়া আমি ধুনীয়াকৈ থানাত গৈ পিনি যিখিনি আমাৰ কৰিবলগীয়া আছিলে আমি গোটেইকেইজন আছোঁ বৰ্তমান 5 জন আৰু সেইফালে আছে গৌৰৱতো আছে তো আমি গোটেইকেইজন গৈ মেলি ধুনীয়াকৈ আমাৰ যিখিনি কৰণীয় যিখিনি কাম আছিলে আমি সেইখিনি কাম কৰি থৈ আহিলোঁ
আৰু বাকী চাওঁ আৰু কি কি আপডেট পাওঁ, যদিহে কিবা জনাবলগীয়া যদি কিবা গ্ৰহণযোগ্য কিবা আপডেট থাকে তেন্তে আপোনালোকক নিশ্চয় দিবলৈ চেষ্টা কৰিম। আৰু আমাৰ ফালৰ পৰা আমি আচলতে যিখিনি ভাবি আছিলোঁ, কাৰণ আমি কোনোপধে যিহেতুকে খেলখনৰ সৈতে কোনো ওতঃপ্ৰোতভাৱে জড়িত নাছিলোঁ, সেইখিনি বস্তু আমি তাত জনাই থৈ আহিছোঁ আৰু আমাৰ যিখিনি জনাবলগীয়া আছিলে গোটেইখিনি জনালোঁ। আৰু এইটোৱে বিচাৰোঁ যে খেলখন আকৌ হ'ব লাগে, যিহেতুকে মানে সেইটোৱে আশা কৰিম খেলখন হওক, যাৰ যাৰ যিটো আশা, যি মানুহসকলে যিখিনি আশা কৰিছিলে, ৰাইজৰ যিটো আশা, সেই আশাখিনিত যাতে চেঁচা পানী ঢলা নহওক, খেলখন পুনৰ হওক তাৰে কামনা কৰিছোঁ। আৰু যিকেইজন মানুহ এই ক্ষেত্ৰত জড়িত আছিলে, এই কমিটিৰ হওক বা যোন আছিলে, উচিত তদন্ত হওক তাৰে কামনা কৰিছোঁ। তেন্তে ইমানতে সামৰিব পাৰিব ন ভিডিঅ'টো, তেনে ইমানে আছিলে ভিডিঅ'টো। ধন্যবাদ, জয় অসম।